এগৰাকী প্ৰতিভাধৰ পৰিচয় কম বয়সতে ধৰা পৰে। তেওঁলোকে তেওঁলোকৰ প্ৰতিভা কম বয়সৰ পৰা দেখুৱাবলৈ আৰম্ভ কৰি দিয়ে। নেটৱৰ্ক এটিনৰ বিশেষ অনুষ্ঠান বাইজুছ ইয়াং জিনিয়াছৰ মাধ্যমেৰে এনে কিছু প্ৰতিভাধৰৰে আপোনালোকক চিনাকি কৰি দি আহিছো আৰু শিশু আৰু কিশোৰসকলক আমাৰ অনুষ্ঠানলৈ আহি উৎসাহিত কৰিছে বহু বিশিষ্ট লোকে। 27 মাৰ্চৰ নেটৱৰ্ক এটিনৰ চাবলৈ নাপাহৰিব বাইজুছ ইয়াং জিনিয়াছৰ বিস্ময় কিশোৰসকল আৰু তেওঁলোকৰ চমৎকাৰ। ये बच्चे नहीं कमाल हैं, हुनर है, जुनून है, दिमाग की ताकत का धमाल है और मासूमियत के साथ हिम्मत की शानदार मिसाल है। आप सिर्फ पियानो बजाते हैं और डू प्ले अदर इंस्ट्रूमेंट्स ऑफ प्ले यार ड्रम्स गंजीरा तबला मृदंगम तबल गटम टिम्बानी मरिंबा ज़ाइलोफोन गिटार बेस गिटार मर्लिन मैंडोलिन सियारुआन ड्रोली सीबो एंड हार्पेजी हार्मोनिका एंड मेलोडिका एंड आई प्ले द फ्लूट एंड आई एम लर्निंग वायलिन एंड नादस्वरम। बीट्स तो ये गिना चुके हैं। स्टीवन जो है 450 बीट्स पर मिनट बजाते हैं, यानी कि हमारा एवरेज हार्ट रेट जो है वो 72 बीट्स पर मिनट होता है। 6 times योर हार्ट रेट। ट्रिपल टाइटल का मतलब अंडर 15 गोल्ड, अंडर 18 गोल्ड और अंडर 21 में भी गोल्ड। अंडर 21 में भी गोल्ड? हाँ। यानी अपने से बड़ों को आपने हराया? हाँ। Odisha is located in the eastern coast of India. Now I'll say some major rivers of Odisha. Mahanadi, हस्तो ई मान श्योनाथ ओम जोम तेल ब्राह्मणी वैतरणी ऋषिकल्या नागावली वंशधारा बिलवाखाई क्वाखाई काथोजोड़ी लुन्ना चित्तौतपला बिरुपा बाघुआ बहुड़ा। ये वो यंग जीनियस हैं जो घबराते नहीं हैं, दिग्गज कोई भी हो उसे अपना फैन बना लेते हैं। फ्लूट में वो तुम वो फ्लटर कर सकते हो। I do like a really simple beat, like a. तुमने माखन खाया? पक्का? झूठ! इधर आओ। ये हांडी किसने तोड़ी? उसने तोड़ी। तुमने कुछ नहीं किया, हाँ? मैं करके दिखाती हूँ, वो आप करके दिखाओ। अब अच्छा अब पूजा कुछ करके दिखाई वो आप अरे वाह 29th September 2017 फ्राइडे। हाउ डू यू नो दैट? हाउ इज दैट पॉसिबल? जो बड़े सोच नहीं पाते वो ये बच्चे कर दिखाते हैं। कच्ची उम्र में पक्के इरादे, कम उम्र में बड़ी सोच ही तो उन्हें भीड़ से अलग करती है। मुझे लगता है कि आप जिंदगी में जो भी करो, लाइफ में आप जहां भी पहुंच जाओ, इफ यू आर नॉट अ नाइस ह्यूमन बीइंग फर्स्ट ना, देन इज नो पॉइंट अचीविंग एनीथिंग। चैंपियन बनने के लिए बहुत बड़ी काम है। ओलंपिक चैंपियन बनने के लिए बहुत मशहूर फिटनेस चाहिए, थोड़ा सा टेक्निकल भी चाहिए, मगर मेंटल फिटनेस और इमोशनल फिटनेस इस पे बहुत ध्यान देना पड़ता है। सही बात और सच्ची बात यह है कि आपका जो गुरु है वो फेलियर है, फेम जो है ना आपका दुश्मन। टफ बनना सीखो, अगर कोई बुली करता है तो आप उसको वापस बताओ कि ये सही नहीं है। जब आप सक्सेसफुल नहीं थे, जो आपके साथ वो लोग जुड़े हैं उन्हें कभी मत छोड़े, उनके साथ लेके चले, क्योंकि वो आपको सच्चाई का सामना हमेशा करवाते रहेंगे। पैशन से ही परफॉर्मेंस आते हैं। अपनी जिंदगी की हर मुश्किल को अपने डांस में, अपने अभिनय में डेवलप करती रहो। यंग जीनियस एक शो नहीं शुरुआत है, ऐसे बच्चों को देश के सामने लाने की जो बड़ों को राह दिखा सके, मिसाल बन सके और देश जिन पर फख्र कर सके। देखिए कमाल के किड्स के और भी अनदेखे पहलू। আৰু সেয়া আছিল ইয়াং জিনিয়াছৰ প্ৰতিভাধৰৰ এক বিশেষ চমৎকাৰী কৌশল। ইফালে কাষত পল্লৱ ৰোচন দাসে এখন সংবাদমেল সম্বোধন কৰিছে, আমি পোনপটীয়া সম্প্ৰচাৰলৈ লৈ গৈছোঁ।
ভাল আমাৰ প্ৰথম আমি বিজেপি থাকিম দ্বিতীয় আৰু তৃতীয়ৰ বাবে তেওঁলোকৰ প্ৰতিদ্বন্দ্বিতা দ্বিতীয়ৰ কাৰণে কংগ্ৰেছ আৰু তেওঁৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব ছেকেণ্ড কুল হ'ব আৰু সেইটো আপোনালোকে দেখিব ফাৰ্ষ্টটোতো আমি হৈ গ'লোঁ সেইকাৰণে আমাক ক্লিয়াৰ কৰি দিলে ছেকেণ্ডটোৰ কাৰণে তেওঁলোকৰ তুমুল যুঁজ চলি আছে সেইটো কাৰণে কংগ্ৰেছ নে জাতীয় পৰিষদ মানে হ'ব তেওঁলোকৰ মাজত যুঁজ হ'ব আৰু আপোনালোকে সেইটো ৰিজাল্ট 2 তাৰিখে পাই যাব আমাক এৰি দিলে 1 নম্বৰটো আমিতো হ'লোৱেই সেইটো আমালৈ এৰিলে 2ৰ কাৰণে অলপ ৰানাৰ্ছ আপৰ কাৰণে তেওঁলোকে যুঁজি আছে আমাৰ শুভেচ্ছা আছে তেওঁলোকে চব মুছলিম ভোট নালাগে বুলি পেলাই কোৱা নাই আমাৰ আমি সভ্যতা সংস্কৃতি ৰক্ষা কৰিবৰ কাৰণে কৈছোঁ আমি বিজেপিতো বহুত মুছলিম মানুহ আছে বহুত মানুহে বিজেপিৰ পৰা বহুত সুবিধা পাইছে আজি যদি আপুনি মুছলিম এৰিয়াবিলাকলৈ যায় আপুনি দেখিব ৰাস্তা দলঙৰ পৰা অৰুণোদয় আঁচনিৰ পৰা বিনামূলীয়া চাউল বিনামূলীয়া পাঠ্যপুথি বিনামূলীয়া পঢ়াৰ ব্যৱস্থা বিনামূলীয়া চাউল কি পোৱা নাই সকলোখিনি পাইছে এইকাৰণে মানুহে ভাবিছে যে যিবিলাক বিষয় আগত কংগ্ৰেছে ভয় খুৱাই ৰাখিছিলে সেই বিষয়ৰ পৰা মানুহ আঁতৰি আহিছে আৰু বৰ্তমান সময়ত ভাৰতীয় জনতা পাৰ্টীত তেওঁলোকে সমৰ্থন এইবাৰ বেলট বক্স খুলিলে আপোনালোকে দেখা পাব 2 তাৰিখে যে আমি মুছলিম বহুল এলেকা যিসমূহ আছে তাত আমাৰ কেনেকৈ ভোটৰ পাৰ্চেণ্টেজ বাঢ়িব এইবাৰ ৰিজাল্ট ভাল হ'ব আপোনালোকে চাব আৰু কিবা হৈ যাব ঠিক আছে ধন্যবাদ ধন্যবাদ জনাইছোঁ আগন্তুক বিধানসভা নিৰ্বাচনৰ বাবে তেওঁলোকে কেনেদৰে সাজু হৈছে সেই সন্দৰ্ভত তেওঁ ইতিমধ্যে উল্লেখ কৰিছে লগতে তেওঁ উল্লেখ কৰিছে যে বিশ্বনাথৰ বাবে কেনেদৰে সাজু হৈছে বিহালীৰ বাবে কেনেদৰে সাজু হৈছে ভাৰতীয় জনতা পাৰ্টী সেই সমষ্টিসমূহত ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে তেওঁলোকৰ আসন প্ৰথম আসন দখল কৰিছে কিন্তু দ্বিতীয় আসনৰ বাবে কংগ্ৰেছ আৰু জাতীয় পৰিষদৰ কথা তেওঁ উল্লেখ কৰিছে যে জাতীয় পৰিষদে ইতিমধ্যে কুচকাৱাজ চলাই আছে যে তেওঁলোকৰ ৰানাৰ্ছ আপ হ'ব কিন্তু প্ৰথম আসনখন ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে দখল কৰাৰ কথা তেওঁ উল্লেখ কৰিছে সংবাদমেলৰ জৰিয়তে গহপুৰ বিধানসভা সমষ্টিত কংগ্ৰেছ বিজেপি অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ সমান্তৰালকৈ ভোটাৰ্ছ পাৰ্টী ইণ্টাৰনেশ্যনেলৰ প্ৰাৰ্থী নাছিৰ নাজাৰী সম্পূৰ্ণৰূপে সাজু বিৰোধী পাৰ্টীৰ অংকত আও লগাবলৈ ভোটাৰ্ছ পাৰ্টী ইণ্টাৰনেশ্যনেলৰ চৰকাৰ হলে প্ৰতিগৰাকী গৃহিণীয়ে লাভ কৰিব 7,994 টকা এই কথা উল্লেখ কৰিছে সবীৰ নাজাৰীয়ে গহপুৰীয়া ভোটাৰ ৰাইজৰ মাজত বিলাইছে তেওঁলোকৰ দলৰ সংকল্প পত্ৰ ৰিপুণ বৰা উৎপল বৰাক পৰাস্ত কৰি সবীৰ নাজাৰীয়ে দখল কৰিব গহপুৰ সমষ্টি প্ৰবল আত্মবিশ্বাসী এতিয়া সবীৰ নাজাৰী আগবঢ়াইছো এই সন্দৰ্ভত পলাশ ফুকনৰ এক ৰিপৰ্ট হয় মোৰ সৈতে 78 নং গহপুৰ বিধানসভা সমষ্টিৰ ভোটাৰ্ছ পাৰ্টীৰ সবীৰ নাজাৰী ডাঙৰীয়া উপস্থিত আছে আমি তেখেতৰ পৰা জানিব বিচাৰিম দাদা কওকচোন যিহেতু গহপুৰ সমষ্টিটো কংগ্ৰেছ আৰু বিজেপিয়ে এক শক্তিশালী ৰূপত থিয় দিছে পাৰ্টীসকলে কিন্তু আপুনি কিমানখিনি আগুৱাই যাব পাৰিছে ভোটাৰ্ছ পাৰ্টী ইণ্টাৰনেশ্যনেল হয় মই যিটো নিৰ্বাচনী প্ৰচাৰ কৰিলোঁ আমাৰ আমিতো গৰীব পাৰ্টী গৰীবক আমি মুক্তি কৰিব কাৰণে ওলাইছোঁ ইয়াৰ কাৰণে আমাৰ গাড়ী ঘোঁৰা নাই টকা পইচা নাই এইটোৰ কাৰণে আমি ঘৰে ঘৰে সোমাই সকলো ৰাইজক আমি কৈছোঁ আৰু যিটো আমি আমাৰ যিটো সংকল্প পত্ৰ সেই সংকল্প পত্ৰ প্ৰতি মানুহক আমি এটাকে দিবলৈ সক্ষম হৈছোঁ ৰাইজে বিবেচনা কৰিব এইবাৰ 27 তাৰিখৰ যিটো নিৰ্বাচন সেই নিৰ্বাচন কেনেধৰণে ৰাইজে বিচাৰ কৰে কংগ্ৰেছে হওক বিজেপিয়ে হওক বিভিন্ন ষ্টাৰ কেম্পেইনাৰ আহিছে গহপুৰ সমষ্টিলৈ আপোনালোকৰ ভোটাৰ্ছ পাৰ্টীৰ ফালৰ পৰা কিবা তেনেকুৱা অহা দেখা নগ'ল কিন্তু আজিলৈকে হয় আমাৰ ষ্টাৰ কেম্পেইন ইয়াত আহিব পৰা নাই বা অসমত ভিত্তিত ষ্টাৰ কেম্পেইন হোৱাই নাই তথাপিও আমাৰ যিটো চেণ্ট্ৰেল যিটো কমিটি আছে সেই কমিটিৰ পৰা প্ৰচাৰ কৰি আছে আৰু আমাৰ যিটো ৰাজ্যিক যিটো কমিটি আছে এই ৰাজ্যিক কমিটিৰ পৰা সকলো ভোটাৰক মিডিয়া চেলৰ লগত জড়িত হৈ পেলাই প্ৰচাৰ কৰি আছে ৰাইজক বুজাই আছে কংগ্ৰেছৰ ৰিপুণ বৰা বিজেপিৰ প্ৰাৰ্থী উৎপল বৰাক আপুনি পৰাস্ত কৰিবলৈ সক্ষম হ'বনে মইতো কংগ্ৰেছ আৰু হেৰি উৎপল বৰা দুয়োটাকো মানে পৰাস্ত কৰাত আছে ৰাইজে যদি সঁহাৰি দিয়ে মইতো
সঁচাকে মই উঠি যামেই। এবাৰ আপুনি মানে জয় নিশ্চিত গহপুৰ সমষ্টিত? হয়, জয় নিশ্চিত। আপোনালোকৰ চৰকাৰ হোৱাৰ আশা কৰে নাই আপুনি? আমাৰ চৰকাৰ হোৱা আশা আছে। গোটেই অসমৰ আমাৰ 53টা সমষ্টিত আমাৰ ভোটাৰ্ছ পাৰ্টি 53টা সমষ্টিত আছে নেকি অসমত প্ৰাৰ্থী আছে? আৰু ইফালে প্ৰধানমন্ত্ৰী মোদীৰ আত্মনিৰ্ভৰ ভাৰতৰ আহ্বান, দেশৰ অৰ্থনীতি এক মুহূৰ্তত এক সন্দিখনত উপনীত হৈছে। নেটৱৰ্ক 18ৰ উদ্যোগত আৰু আই আই টি চিৰ দ্বাৰা প্ৰস্তুত সেই বিশেষ আয়োজন স্বাভিমান ভাৰতত আমি আপোনালোকৰ সন্মুখলৈ লৈ আহিম দেশৰ চুক কোণৰ পৰা আত্মনিৰ্ভৰৰ কিছু অনবদ্য কাহিনী, সংগ্ৰাম আৰু অভিজ্ঞতাৰ এনে কিছুমান কাহিনী যিবোৰ এখন ৰাষ্ট্ৰ হিচাপে আমাৰ এক সুকীয়া পৰিচয় গঢ়িবলৈ সাহস দিব। আজিৰ কাহিনী ভাৰতৰ দুটাকৈ সকলোতকৈ জনপ্ৰিয় খাদ্য ব্ৰেণ্ড আমুল আৰু আই টি চি আশীৰ্বাদৰ ওপৰত। Nestled in the Kumaon foothills of the mighty Himalayas is the Sitabani Wildlife Reserve. It's unlike any other in the whole of India. Abhishek Ray is a Bollywood music director and singer who has worked on films like Pan Singh Tomar, I Am Kalam and Sahib Biwi or Gangster. I learned tiger tracking at a very early age and enrolled myself as a government bona fide tiger and leopard tracker. During one such expedition, I stumbled upon this barren hill, which was an agricultural hill just next to Corbett National Park, and it was an epicenter of man-animal conflict. By then I had kind of established myself in Bollywood as a music composer. So with whatever little resources I had as a composer, I decided to eventually buy out this hill from the villagers and return it back to the wild. Soon free-ranging wildlife started frequenting the hill, especially tigers and leopards. As luck would have been, a wild tigress gave birth to cubs just around my estate and the cubs grew up there. It was the first time in the history of the planet that a wild tigress had chosen a private estate to give birth. So I always say that you do 1% for nature and nature does 99% on her own. The Sitabani Wildlife Reserve is a sterling example of the power of self-reliance in a Swabhiman India. প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ আজি অন্তিমটো দিন। আজি অন্তিম দিনা মা কামাখ্যা ৰাখি ল'ব কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই। ইফালে 47টা সমষ্টিৰ কংগ্ৰেছৰ প্ৰতিগৰাকী প্ৰাৰ্থীয়ে ধৰ্মীয় অনুষ্ঠানত ল'ব সেৱা। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিম দিনা কংগ্ৰেছৰো প্ৰাৰ্থীসকলেও লগাইছে প্ৰচাৰ, চলাইছে প্ৰচাৰ অভিযান। পিতৃৰ সমষ্টিত যাবৰ উদ্ধাৰৰ বাবে আজি আপ্ৰাণ চেষ্টা চলাব পুত্ৰ গৌৰৱ গগৈ। যিটো সময় হাতত তিনি কম, গতিকে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ আজি অন্তিমটো দিনত এনেদৰে উঠি পৰি লাগিছে কংগ্ৰেছ, বিজেপি কিংবা সকলো ৰাজনৈতিক দল। কামাখ্যাৰ আশীষ লৈছে আজি কংগ্ৰেছৰ শীৰ্ষ নেতৃত্বই আৰু 47টা সমষ্টিত কংগ্ৰেছৰ প্ৰতিগৰাকী প্ৰাৰ্থীয়ে ধৰ্মীয় অনুষ্ঠানত অংশগ্ৰহণ কৰি সেৱা গ্ৰহণ কৰিছে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিম দিনা ইতিমধ্যে পিতৃৰ সমষ্টি তিতাবৰ উদ্ধাৰৰ বাবে আজি আপ্ৰাণ চেষ্টা চলাব পুত্ৰ গৌৰৱ গগৈয়ে। ইফালে ৰাজ্য বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসৰ সংবাদমেল যোৰহাটত সংবাদমেল আয়োজন কৰিছে ৰঞ্জিত কুমাৰ দাসে। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনক লৈ সংবাদমেলৰ আয়োজন কৰা হৈছে। এইবাৰো বিজেপিৰ চৰকাৰ হ'ব বুলি দাবী কৰিছে ৰঞ্জিত দাসে। কংগ্ৰেছ ইউ ডি এফক কঠোৰ সমালোচনা, অসমত এজনো বিদেশী নাই বুলি দাবী ৰঞ্জিত দাসৰ। আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ধুবুৰী জিলা ষ্টাৰ কেম্পেইনাৰে হেলিকপ্টাৰ যোগে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে। বিগত দুদিনত ইউ ডি এফৰ বদৰুদ্দিন আজমলৰ তিনিখনকৈ সভা হোৱাৰ লগতে বিজেপিৰ শ্বাহনৱাজ হুছেইন আৰু ইউ পি পি এলৰ প্ৰমোদ বড়োৱে কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে। কাইলৈ কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীয়ে গোলাগঞ্জত এখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব। আৰু ইফালে ঢিঙত ইউ ডি এফৰ বিশাল নিৰ্বাচনী সভা। ঢিঙৰ ইউ ডি এফ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ প্ৰচাৰ চলালে বদৰুদ্দিন আজমলে। সভাতে আমিনুল ইছলামে ঢিংবাসী কেইবাটাও প্ৰতিশ্ৰুতি প্ৰদান কৰে। আনহাতে সমষ্টিটোৰ ৰাইজৰ দলৰ প্ৰাৰ্থীজনক বিজেপিৰ নেতাই প্ৰক্ষেপ কৰা বুলি কটাক্ষ কৰে আমিনুল ইছলামে। এনেদৰে দেখিবলৈ পোৱা গৈছে যে প্ৰতিটো নিৰ্বাচনী সভাতে অভিযোগ প্ৰতি অভিযোগ ৰাজনীতিও চলিছে। ঢিঙৰ ইউ ডি এফৰ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ প্ৰচাৰ চলাইছে বদৰুদ্দিন আজমলে। সভাতে আমিনুল ইছলামে ঢিংবাসী কেইবাটাও প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। আনহাতে সমষ্টিটোৰ ৰাইজৰ দলৰ প্ৰাৰ্থীজনক বিজেপিৰ নেতাই প্ৰক্ষেপ কৰা বুলিও কটাক্ষ কৰিছে আমিনুল ইছলামে। নমিনেশ্যনত
সাবমিট করা নাই, লিখেছে নির্দলীয় ফিল্ডত আহি কৰা ৰাইজৰ দল। এতিয়া আপোনালোকক এটা প্ৰশ্ন কৰিম, ৰাইজৰ দল কোনটো যিটোত ৰাইজৰ সমৰ্থন বেছি? এতিয়া ঢিং সমষ্টিৰ 95% মানুহ হয়তো কংগ্ৰেছ নহ'লে UDF দলত আছে, এই কথাটো হতা নামিছা। ঢিং সমষ্টিৰ 95% মানুহ কংগ্ৰেছ আৰু UDFত আছে, গতিকে সেই কংগ্ৰেছ আৰু UDF যেতিয়া মিলি গ'ল, তেতিয়া 95% মানুহ মিলি গ'ল, এতিয়া সেই মহাজোটৰ কেণ্ডিডেট 95% ৰাইজৰ ছাপৰ্ট হেৰিফালে 95% ৰাইজৰ ছাপৰ্ট যিফালে, সেইটোৱে ৰাইজৰ দল নে কোনোবা নিৰ্দলীয় হৈ কেইটামান চামচালৈ ঘূৰিব, সেইটোৱে ৰাইজৰ দল। মন্ত্ৰী ভৱেশ কলিতাৰ বিৰুদ্ধে ৰঙিয়া ৰাইজৰ দলৰ প্ৰাৰ্থী হৰেশ্বৰ বৰ্মনৰ মহাবিস্ফোৰণ। মন্ত্ৰী ভৱেশ কলিতাৰ বিধায়ক হোৱাৰ পূৰ্বে এখন ভঙা চাইকেলৰ মালিক আছিল, কিন্তু আজি 300 কোটি টকাৰ মালিক কেনেকৈ হ'ল? জলসিঞ্চন বিভাগৰ চাকৰি বিক্ৰী কৰি কমিছন গোটাই মন্ত্ৰী ভৱেশ কলিতাই আজি 300 কোটিৰ সম্পত্তিৰ মালিক হৈছে। আনহাতে অভিযোগ উত্থাপনৰ পিছতে হৰেশ্বৰ বৰ্মনৰ বিৰুদ্ধে মানহানিৰ গোচৰ দিয়াৰ ভাবুকি প্ৰদান কৰা হৈছে। মন্ত্ৰী ভৱেশ কলিতাৰ এজেণ্ট আহি 3 ঘণ্টাৰ ভিতৰতে অভিযোগ উঠাই নল'লে গোচৰ তৰাৰ যি হুংকাৰ দিছে, সেয়া 3 ঘণ্টাৰ পৰিৱৰ্তে 300 বছৰ পিছতো গোচৰ দিয়াৰ সাহস তেওঁলোকৰ কলিজাত নাই বুলি মন্তব্য কৰে হৰেশ্বৰ বৰ্মনে। জলসিঞ্চন বিভাগৰ চাকৰিৰ নামত কাৰ পৰা কিমান টকা লৈছে সেয়া প্ৰমাণ সহকাৰে দিবলৈও প্ৰস্তুত বুলি বিস্ফোৰক মন্তব্য ৰাইজৰ দলৰ প্ৰাৰ্থী হৰেশ্বৰ বৰ্মনৰ। MLA হোৱাৰ পূৰ্বে তেওঁ মালিক আছিলে এখন ভঙা চাইকেলৰ, আজি তেওঁ 200-300 কোটি টকা মালিক কেনেকৈ হ'ল? আৰু আমি ব্যাখ্যা কৰি দেখুৱাইছিলোঁ যে তেওঁ আচলতে ইৰিগেশ্যন ডিপাৰ্টমেণ্টত যিকেইটা চাকৰি ওলাল, সেই চাকৰিকেইটা তেওঁ 100,000 টকাত বিক্ৰী কৰিলে, আৰু তাৰ বাবদ পোৱা 200,000 টকাৰ কমিছন গোটাই 300 কোটি টকাৰ সম্পত্তিৰ মালিক। 3 ঘণ্টাৰ ভিতৰত মই মোৰ অভিযোগ উদ্ৰ নকৰিলে তেওঁলোকে মোক মানহানি গোচৰ দিব। 3 ঘণ্টা বাদ দিয়ক, 300 বছৰৰ পিছতো তেওঁলোকে মানহানি গোচৰ কৰাৰ কোনো হিম্মত তেওঁলোকৰ কলিজাত নাই। আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ কাৰ্যৰ অন্তিমটো দিন, সন্ধিয়া 6 বজাত সামৰণি পৰিব প্ৰচাৰ অভিযানৰ। 112 নং ঢকুৱাখানা সমষ্টিটো গৰম বতাহ বলিছে নিৰ্বাচনী প্ৰচাৰৰ। বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী নৱজৰী সমষ্টিটো বহুকেইটা স্থানত নিৰ্বাচনী প্ৰচাৰ চলাই ঢকুৱাখানাত এক উন্নয়নৰ মাত্ৰা দিবলৈ সক্ষম হৈছে বুলি মন্তব্য কৰে। লগতে বৰ্তমানৰ পৰিৱেশ চাই কোনো এগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বী নহয় বুলি বিজেপি প্ৰাৰ্থী নৱকুমাৰ দলে উল্লেখ কৰে। ভাগৱানশ্ৰীখনত মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট। এই মুহূৰ্তত আমি উপস্থিত আছোঁ ঢকুৱাখানা সমষ্টিৰ এটা নিৰ্বাচনী প্ৰচাৰ সভাত, আৰু এই নিৰ্বাচনী প্ৰচাৰ সভাত ইতিমধ্যে ভাষণ প্ৰদান কৰিছে ইয়াৰ প্ৰাৰ্থী মন্ত্ৰী নৱকুমাৰ দলে। বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে যিহেতু নিৰ্বাচনত অৱতীৰ্ণ হৈছে, সমান্তৰালকৈ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীও অৱতীৰ্ণ হৈছে, আৰু কংগ্ৰেছৰ পদ্মচৰণ দলৰ বিপৰীতে জাতীয় পৰিষদৰ প্ৰাৰ্থী ইয়াত আছে, আৰু জাতীয় পৰিষদৰ প্ৰাৰ্থী ইয়াত থকাৰ সমান্তৰালকৈ যিহেতু মন্ত্ৰী নৱকুমাৰ দলে ইয়াৰ পৰা 2টাকৈ কাৰ্যকাল পৰিণত কৰি গৈছিল। আৰু এইবাৰ যিহেতু দেখা গৈছে যে নিৰ্বাচনৰ আপোনাৰ প্ৰচাৰ সভা যিহেতু মাত্ৰ কেইটামান ঘণ্টা বাকী ৰৈছেগৈ, কেনেকুৱা ৰাইজৰ সঁহাৰি কেনেকুৱা, আৰু এইবাৰ আপোনালোকে কেনেধৰণৰ বিষয় লৈ ৰাইজৰ মাজত? আমি ভাৰতীয় জনতা পাৰ্টি বিজেপি প্লাছ 100+ এই মিছনত, আমি ৰাজ্যিক নেতৃত্বৰ উদ্যোগত ইতিমধ্যে অসম বিধানসভা নিৰ্বাচনৰ 47টা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত ঢকুৱাখানা সমষ্টিটো আমি ইতিমধ্যে নিৰ্বাচনী কাৰ্যসূচী নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচী চলাই আছোঁ। আৰু বিশেষকৈ 2016 চনত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বাধীন ভাৰতীয় জনতা পাৰ্টি চৰকাৰ, আৰু 2014 চনৰ পৰা ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰতৰ স্বাভিমান বৃদ্ধিৰ লগতে বিভিন্ন জনকল্যাণমূলক আঁচনি ৰূপায়ণৰ লগতে আমাৰ 2016 চনত মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বাধীন চৰকাৰখনে সমগ্ৰ অসমৰ লগতে ঢকুৱাখানাৰ বাসী ৰাইজৰ বাবে যি ধৰণৰ সৰ্বস্তৰৰ জনসাধাৰণৰ বাবে মানে জনমুখী আঁচনিৰ লগতে আমি ইয়াত যাতায়াত, বিশেষকৈ বানকহনীয়া প্ৰতিৰোধ, যাতায়াত ব্যৱস্থাৰ যিখিনি দ্ৰুতগতিত ইয়াত উন্নয়ন সাধিলে, তাৰ প্ৰতি আমাৰ জনসাধাৰণে আস্থা বিশ্বাস ৰাখি ইতিমধ্যে আমাৰ যিখিনি নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচী তাত বিপুল জনসমৰ্থন আগবঢ়াইছে, আৰু আমি আশা ৰাখিছোঁ উন্নয়নকামী জনসাধাৰণে নিশ্চিতকৈ ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে ৰায়দান কৰিব। আপোনাৰ প্ৰতিনিধিত্ব কৰাহেঁতে হ'ব? চাওক, এতিয়া যিখিনি পৰিৱেশ, আমি প্ৰতিদ্বন্দ্বী হ'ব বুলি আমি ভবা নাই, বাকী ৰাইজে সিদ্ধান্ত ল'ব। ৰূপহীয়াত নুৰুল হুদাৰ ভেটিত কঁপনি তুলি বিশাল ৰেলী নিৰ্দলীয় প্ৰাৰ্থী নুৰুল আমিন চৌধুৰীৰ। UDFৰ সমৰ্থিত নিৰ্দলীয় প্ৰাৰ্থী নুৰুল আমিন চৌধুৰীয়ে 1400তকৈ অধিক 4-চকীয়া বাহনেৰে এক বিশাল ৰেলী বাহিৰ কৰি শক্তি প্ৰদৰ্শন কৰে।
रूपहत नुरुल हुदार भेटित कपनी तुम विशाल रैली बाहर कर निर्दलियों प्रार्थी नुरुल अमीन चौधरीये UDFर समर्थित निर्दलियों प्रार्थी नुरुल अमीन चौधरीये 1400 को अधिक चाबी चारिचकिया वाहन एने विशाल रैली बाहर कर বিভিন্ন অঞ্চলৰ পৰা কৰ্মীসকলে স্বতঃস্ফূৰ্তভাৱে নিজে গাড়ী লৈ ওলাই আহিছে। মই কল্পনা কৰা নাছিলোঁ ইমানখিনি মানুহ বুলি। এতিয়া হিচাপ কৰি দেখা গ'ল 1400ৰ ওপৰত গাড়ী হৈছে আৰু প্ৰায়